নমস্কাৰ, তোমালোকৰ কাৰণে বহুতেই ভাল খবৰ আহিছে। পুনৰ নিউ ভেকেঞ্চি মুকলি হৈছে আৰু এই ভেকেঞ্চিসমূহত এপ্লাই কৰিব হ'লে 10 পাছ হ'লে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিবা। সবিশেষ জনাই আছোঁ। তাৰ আগতে যিসকলে প্ৰথমবাৰৰ কাৰণে চেনেলটো ভিজিট কৰি আছা, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি ল'বা। তেন্তে ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম ৰিকমেণ্ডটো আহিছে ইণ্টেলিজেণ্ট ব্যুৰো ৰিকমেণ্ড 2022 আৰু ভেকেঞ্চি মুকলি হৈছে 1671টা আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ। অনলি 10 পাছ হ'লে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিবা আৰু এজ লিমিটটো বিচাৰিছে 18 to 27, 18ৰ পৰা 27 বছৰ বিচাৰিছে আৰু লগতে বয়সটো ধৰি দিয়া হ'ব আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 25/11/2022, 25 নৱেম্বৰ তাৰিখে লাষ্ট ডেট। তোমালোকে 25 তাৰিখৰ আগত কৰিব লাগিব আৰু এপ্লাই কৰিব হ'লে অনলাইন যোগে কৰিব লাগিব। আৰু যিহেতু মই তোমালোকৰ মূল কথাখিনি কৈ দিছোঁ, যদি তোমালোকে এডভাৰটাইজমেণ্ট কপি চাব বিচৰা তেতিয়াহ'লে তলৰ ডেছক্ৰিপশ্যনত যাবা, তাত ধুনীয়াকৈ দিয়া হৈ আছে আৰু এপ্লাই কৰা লিংক দিয়া হৈ আছে, তোমালোকে চেক কৰি ল'বা। 2 নম্বৰ ৰিকমেণ্ডটো ক'বলৈ আহিছোঁ IBPS ৰিকমেণ্ড 2022 আৰু ভেকেঞ্চি মুকলি হৈছে 710, 710টা ভেকেঞ্চি মুকলি হৈছে আৰু এডুকেশ্যন বিচাৰিছে বেচেলাৰ ডিগ্ৰী আৰু এই ভেকেঞ্চিসমূহৰ লাষ্ট ডেট হৈছে 21/11/2022, 21 নৱেম্বৰ তাৰিখে লাষ্ট ডেট। 21 তাৰিখৰ আগত তোমালোকে ধুনীয়াকৈ কৰি ল'বা আৰু এপ্লাই কৰিব হ'লে অনলাইন যোগে কৰিব লাগিব। যদি তোমালোকে এডভাৰটাইজমেণ্ট কপি চাব বিচৰা তেতিয়াহ'লে তলৰ ডেছক্ৰিপশ্যনত যাবা, তাত ধুনীয়াকৈ দিয়া হৈ আছে সকলোবোৰ, লগতে এপ্লাই কৰা লিংক দিয়া হৈ আছে, এবাৰ চেক কৰি ল'বা। ইয়াৰ লগতে আৰু এটা আপডেট দিব বিচাৰিছোঁ, যিসকলে SSC MTS ৰিকমেণ্ড 2022ত এপ্লাই কৰিছিলা আৰু টোটেল ভেকেঞ্চি আছিল 4300টা ভেকেঞ্চি আছিল। এই ভেকেঞ্চিসমূহৰ তোমালোকৰ বৰ্তমান এডমিট কাৰ্ড পাব্লিছ কৰি দিছে, তোমালোকে ধুনীয়াকৈ ডাউনলোড কৰিব পাৰিবা আৰু তলত তোমালোকৰ লিংক দিয়া হৈ আছে, এবাৰ চেক কৰিবা, লগতে তোমালোকে ডাউনলোড কৰি ল'বা নিজৰ এডমিট কাৰ্ডসমূহ। ভিডিঅ'টো ইমানখিনিয়ে আছিল, ধন্যবাদ।